অবহিকত নিষেধাজ্ঞা আঁতৰাই ভাৰতলৈ ইলিশ মাছ প্ৰেৰণৰ সিদ্ধান্ত লৈছে বাংলাদেশৰ ইউনুছ চৰকাৰে আগন্তুক দুৰ্গা পূজাৰ সময়ত ভাৰতলৈ 3000 টন ইলিশ মাছ পঠিওৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই সন্দৰ্ভত ঢাকাৰ বাণিজ্য মন্ত্ৰালয়ৰ পৰা নিৰ্দেশ জাৰি কৰা হৈছে দুৰ্গা পূজা উপলক্ষে ভাৰতলৈ 3000 টন ইলিশ মাছ ৰপ্তানি কৰিবলৈ বাণিজ্য মন্ত্ৰালয়ে অনুমোদন জনাইছে আবেদনকাৰীক 24 ছেপ্টেম্বৰলৈ বাণিজ্য মন্ত্ৰালয়ত প্ৰয়োজনীয় নথিপত্ৰসহ আবেদন কৰিবলৈ আহ্বান জনোৱা হৈছে ইতিমধ্যে যিসকলে আবেদন কৰিছে তেওঁলোকে পুনৰ আবেদন কৰাৰ প্ৰয়োজন নাই বুলিও নিৰ্দেশনাত কোৱা হৈছে শেহতীয়াকৈ বাংলাদেশে ভাৰতলৈ ইলিশ মাছ নপঠিওৱাৰ ইংগিত দিছিল যদিও অৱশেষত ইলিশ মাছ পঠিওৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে বাংলাদেশে মৰিগাঁৱৰ মৈৰাবাৰীত খোপনি পুতিছে চাইবাৰ অপৰাধী চক্ৰয় পুনৰ মৈৰাবাৰীত আৰক্ষীয়ে চলোৱা পৃথক পৃথক অভিযানত চালত পৰিল 4 চাইবাৰ অপৰাধী এতিয়ালৈ 224 জন চাইবাৰ অপৰাধী পৰিছে মৰিগাঁও আৰক্ষীৰ জালত অসমত চাইবাৰ অপৰাধৰ বৃহৎ জাল মধ্য অসমত খোপনি ফুটিছে চাইবাৰ অপৰাধীয়ে মৰিগাঁও হৈ পৰিছে দ্বিতীয় জামতাৰা মৰিগাঁৱত এতিয়ালৈকে আটক 224 জন চাইবাৰ অপৰাধী শুকুৰবাৰে নিশা পুনৰ মৰিগাঁও আৰক্ষীয়ে আটক কৰিলে 4টা চাইবাৰ অপৰাধীক অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যৰ নেতৃত্বত অভিযান চলাই লাহৰিঘাট আৰু মৈৰাবাৰীৰ পৃথক পৃথক স্থানৰ পৰা 4জন চাইবাৰ অপৰাধীক আটক কৰে আৰক্ষীয়ে আটক কৰা চাইবাৰ অপৰাধী কেইটা হৈছে ৰেকিবুদ্দিন এনাৰুদ্দিন ইনজামামুল ইছলাম আৰু ইছাফুল আলম ইতিমধ্যে মৈৰাবাৰী থানাত কেইবাটাও ধাৰাৰ অধীনত ৰুজু কৰা হৈছে গোচৰ উল্লেখযোগ্য যে বৰ্তমান সময়লৈকে মৰিগাঁও জিলাত প্ৰায় 224টা চাইবাৰ অপৰাধীক আটক কৰাৰ লগতে বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ফ্ৰড হোৱা টকাৰ ভিতৰত প্ৰায় 20 কোটিৰো অধিক টকা মৰিগাঁৱৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যৰ নেতৃত্বত চলোৱা অভিযানকালত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু এতিয়া চাইবাৰ অপৰাধীৰ বিৰুদ্ধে একচন মুদত মৰিগাঁও আৰক্ষীৰ 2 চাইবাৰ অপৰাধীৰ আত্মসমৰ্পণ 18 মাহ ধৰি পলাই আছিল 2 অপৰাধী মৰিগাঁও সদৰ থানাত আত্মসমৰ্পণ 2 চাইবাৰ অপৰাধীৰ ৰিয়াজুদ্দিন আহমেদ আৰু ফাৰুক আহমেদ চৌধুৰীয়ে আত্মসমৰ্পণ কৰিছে ডাউনটাউন হস্পিটেলত অনুষ্ঠিত ছোল্ডাৰ সামিট আৰু শনিবাৰে হস্পিটেলৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই সন্মিলন কান্ধৰ বিষ সন্দৰ্ভত অনুষ্ঠিত হয় আলোচনা ফিজিঅ'থেৰাপি আৰু পুনৰ্বাসন বিভাগে এই সন্মিলন আয়োজন কৰে সন্মিলনত অংশগ্ৰহণ কৰে মুম্বাইৰ বিশেষজ্ঞ এই ছোল্ডাৰ সামিটত এনেধৰণে বহুলোকে অংশগ্ৰহণ কৰা দেখা গ'ল আন কেইবাখনো চহৰৰ বিশেষজ্ঞয়ো অংশগ্ৰহণ কৰে ইয়াত প্ৰায় 100 গৰাকী ফিজিঅ'থেৰাপিষ্টে অংশগ্ৰহণ কৰে এই সামিটত এই আজি অনুষ্ঠানটো হ'ল আমাৰ একচুৱেলি কণ্টিনিউং মেডিকেল এডুকেশ্যন বুলি কোৱা যায় CME প্ৰগ্ৰেম এইটো প্ৰথমবাৰৰ বাবে এবাৰ আমাৰ এনেকুৱা ডাঙৰ এটা অনুষ্ঠান হৈছে নৰ্থ ইষ্টাৰ্ণ ৰিজনতে য'ত আমাৰ ফিজিঅ'থেৰাপিয়ে পাতিছে ফিজিঅ'থেৰাপিৰ প্ৰফেশ্যনে আমাৰ ডিপাৰ্টমেণ্ট অফ ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন ডাউনটাউন হস্পিটেলৰ পৰা তৰফৰ পৰা পতা গৈছে এইখন এই CMEখনত বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহিছে তাতে স্পেচিয়েলি আমি মুম্বাইৰ পৰা আহিছোঁ এজন এক্সপাৰ্ট ডক্টৰ দেৱাং ধৰক তেওঁ ইয়াতে এটা বহুত এক্সপাৰ্ট এটা কিছুমান বস্তুৰ বিষয়ে আমাক ক'বলৈ আহিছে লগতে আমাৰ ইয়াতে মাল্টি ডিচিপ্লিনেৰী মানে বেলেগ বেলেগ বিভাগৰ ডক্টৰ আহিছে তেওঁলোকে আহি পেলাই ইয়াতে নিজৰ এক্সপাৰ্টাইজবোৰ ইয়াতে দেখাইছে আৰু আমাৰ ইয়াতে মেডিকেল যোনখন এইখন হৈছে ইয়াতে আমাৰ গুৱাহাটীৰে নহয় অন্য ষ্টেটৰ পৰা নাগালেণ্ডৰ পৰাও আহিছে তেওঁলোকে ইয়াতে আহি পেলাই আজি অনুষ্ঠানটোত ভাগ লৈছে বোনাছক কেন্দ্ৰ কৰি উত্তপ্ত আমগুৰি চাহ বাগিচা বাগিচাৰ কাৰ্যালয় ঘেৰাও 200 সহস্ৰাধিক শ্ৰমিকৰ শ্ৰমিকক 15% বোনাছ প্ৰদানৰ সিদ্ধান্তৰ বিৰোধিতা কৰা হৈছে 20% বোনাছ প্ৰদানৰ দাবী ক্ষুব্ধ চাহ শ্ৰমিক 15% বোনাছৰ চুক্তিপত্ৰ বাতিল নোহোৱালৈ প্ৰতিবাদ কৰাৰ হুংকাৰ দিছে এইসকল শ্ৰমিকে বৰ দুৰ্ভাগ্যজনক কথা আমগুৰি চাহ বাগিচাত কোনোদিনে 20% বোনাছৰ তলত কেতিয়াও হোৱা নাই এতিয়া মেনেজমেণ্টে
মেনেজমেন্টে শ্রমিকসকলক কৈছে যে 15% এতিয়া দিব আর 5% বোনাস পিছত দিব। আমার আমার বাগিচাত কোনোদিনে গুডরি কোম্পানি আমগুড়ি চাহ বাগিচাত কোনোদিনে 20% তলত বোনাস হওয়া নাই। এইজন ম্যানেজার অহার পিছতে এনেকুৱা এটা কার্য ঘটিছে, গতি কোনোদিনে বাগিচা লস হয়েছে বলে আমি কোনোদিনে শুনা নাই। কোম্পানির কোপাত লস হয়েছে আমি না জানো, কিন্তু আমার আমগুড়ি বাগানটা কোনোদিনে লস হওয়া নাই। গতি আমার শ্রমিকে কাম করেছে 20% বোনাস পাব লাগে পাব লাগে, ইয়ার অন্যথা যিকোনো পদ্ধতিতে আমি বোনাস দিয়াবর কারণে আমি যত্নপর থাকিম। আর আমি ম্যানেজমেন্টক হাই হাই জানাইছো যে তেওঁলোকে এটা রাজনীতি করিব খুঁজিছে যে তেওঁলোকে 15% বোনাস দি 5% তেওঁলোকে জমা রাখি তার ইন্টারেস্ট খাব খুঁজিছে, তেনেকুৱা কেতিয়াও হব নিদো আমি। গতি আমার 20% বোনাস লাগিব লাগিব। আর এয়া আছিল আজিৰ সুপার প্রাইম, নমস্কার।